কবিতাৰ শিৰোনাম কপি থকা ওঠ, কবি যতীন্দ্ৰনাথ দুৱৰা। কপি থকা ওঠ দুটি নোৱাৰে ফুটাব, যাওঁ বোলা বিদায়ৰ বাণী। দুগালে বাগৰি যায় চকুলো দুধাৰী, মাগে মাথো শেষৰ মেলানি। যাওঁ বোলা বিদায়ৰ বাণী। বিষাদ ডাৱৰে ঢাকে জীৱন আকাশ, পোহৰৰ লেখ মাথো নাই। এখুজি দুখুজি কৰি ধীৰে ধীৰে দেহি বাটৰুৱা যায় আগুৱাই, পোহৰৰ লেখ মাথো নাই। আন্ধাৰ মুধাৰ বাট নমনি একোকে, সন্মুখত স্মৃতিৰ শ্মশান। কতনো প্ৰেমৰ ছবি লয় গৈ তাতে, তোলে এটি সকৰুণ টান। সন্মুখত স্মৃতিৰ শ্মশান, তাৰ মাজে দিয়ে যায় বাটৰুৱা মোৰ সুখৰ দুখৰ গান শুনি। আশা নিৰাশাৰ ৰেখ বুকুৰ মাজত আঁকি লৈ অকলে আপুনি, সুখৰ দুখৰ গান শুনি। শুকুলা পাখিৰে সৌ নাওখনি লৈ নাৱৰীয়া আছে বাট চাই, উঠিম যেতিয়া মই নাৱৰ বুকুত, নাও মেলি যাব ভটিয়াই। নাৱৰীয়া আছে বাট চাই, দূৰত গৰজে শুনা অনন্ত সাগৰ, পৰ্বত প্ৰমাণ ঢৌ তুলি, বাহু তোলা মৰণৰ শেষ আলিংগনে চিনচাপ নেৰাখে সমলি। পৰ্বত প্ৰমাণ ঢৌ তুলি, অনাদৰ অৱহেলা যত জগতৰ, সুখ দুখ সকলো সামৰি, সকলোকে অন্তৰৰ প্ৰণাম জনাই নাও মেলি আহিলো আঁতৰি, সুখ দুখ সকলো পাহৰি। সন্ধিয়াৰ আকাশৰ সৰু তৰাতীৰ সাদৰৰ শেষ আবাহন, সেউজীয়া প্ৰকৃতিৰ কোমল কোলাত খেলা মোৰ হ'ল সমাপন, সাগৰৰ শেষ আবাহন। নাও মেলি আহিলো আঁতৰি, অতীতক নেযাবা পাহৰি, নাও মেলি আহিলো আঁতৰি, অতীতক নেযাবা পাহৰি।